যেহেতু সমাগত দেউৰী স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচন আৰু নিৰ্বাচনৰ বাবে এতিয়া প্ৰতিটো ৰাজনৈতিক দল সাজু হৈ উঠিছে আৰু নিৰ্বাচনী প্ৰচাৰ চলাইছে বিভিন্ন প্ৰান্তত সমষ্টি সমষ্টি প্ৰচাৰ তুংগত উঠিছে আৰু 11 নং শ্ৰী পানীৰ পৰিষদীয় সমষ্টিৰ বিজেপিৰ নিৰ্বাচনী প্ৰচাৰ বিজেপিৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাই সাংসদ কামাখ্যা প্ৰসাদ দাসাই আমি কিছু দৃশ্যাংশ দেখুৱাই আছো এনেধৰণে এতিয়া দেউৰী স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচন যিহেতু সমাগত 8 নৱেম্বৰত অনুষ্ঠিত হ'ব দেউৰী স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচন নিৰ্বাচনৰ পূৰ্বে ব্যাপক তৎপৰতা পৰিলক্ষিত হৈছে শাসক বিৰোধীৰ মাজত সমষ্টিয়ে সমষ্টিয়ে তুংগত উঠিছে প্ৰচাৰ আৰু কেউটা সমষ্টিতে যিহেতু বিজেপিয়ে দখল কৰিব বুলি আত্মবিশ্বাসী হৈ পৰিছে বিজেপিৰ ফালৰ পৰা মন্তব্য আহি পৰিছে আৰু এই সন্দৰ্ভত আমাক অধিক জনাব আমাৰ ধেমাজিৰ পৰা আমাৰ সাংবাদিক কল্যাণ গগৈয়ে কেইটামান দিন বাকী প্ৰতিটো ৰাজনৈতিক দলে যিধৰণে নিৰ্বাচনী কুচকাবাজ চলাইছে ঠিক তেনেদৰে শাসকীয় দলেও এই মুহূৰ্তত পিছ পৰি থকা নাই তেওঁলোকে জোৰদাৰ গতিৰে তেওঁলোকৰ নিৰ্বাচনী প্ৰচাৰ চলি থকা আমি এই মুহূৰ্তত দেখিছোঁ মোৰ লগত উপস্থিত আছে বিজেপিৰ জ্যেষ্ঠ কৰ্মী জ্যেষ্ঠ নেতা তথা সাংসদ কামাখ্যা প্ৰসাদ দাসা ডাঙৰীয়া মোৰ অনুষ্ঠানলৈ প্ৰথমতে আপোনাক স্বাগতম জনাই নমস্কাৰ আমি দেখিছোঁ যে আপুনি দুটা দিন ধৰি খুব মানে তীব্ৰ গতিৰে নিৰ্বাচনী প্ৰচাৰ চলাই আছে শ্ৰীপানী সমষ্টিটোলৈ বিশেষকৈ কেনেকুৱা দেখিছে এই মুহূৰ্তত আচলতে আমাক চবকে সাংসদ বিধায়কসকলক এটা এটা সমষ্টি ভাগ কৰি দিছে মোক শ্ৰীপানী সমষ্টিটো চাবলৈ দিছে আৰু বাকীখিনিও চাব লাগিব ইয়াততো প্ৰতিদ্বন্দ্বী নাই বুলি ক'ম মই এইকাৰণে প্ৰতিদ্বন্দ্বী নাই হয়তো দেখা গৈছে কোনোবা আঞ্চলিক পাৰ্টি এটা নেশ্যনেল পাৰ্টিত দেখা গৈছে কিন্তু শাসনত যিটো পাৰ্টি থাকে তেওঁলোকে আগত থাকে আৰু আমি যিহেতু কাম কৰিছোঁ বিভিন্ন ঠাইত গতিকে আমাৰ প্ৰাৰ্থী আগত থাকিব ইয়াত কোনো প্ৰশ্ন উত্থাপন হ'ব নালাগে দেখাততো বহুত নিচিনা লাগে কিন্তু মই মানুহৰ গভীৰতাৰ পৰা গভীৰলৈ গৈছোঁ মানুহে কিন্তু ভাৰতীয় জনতা পাৰ্টিক ছাপৰ্ট কৰিব বিচাৰিছে নাই এনেকুৱা এটা কথা ওলাইছে যে যিটো দেউৰীসকলৰ আঞ্চলিক দল জে পি পি ইয়াত কংগ্ৰেছৰ কথাটো বাৰু বিশেষ অহাই নাই জে পি পি এবাৰ আপোনালোকক সাংঘাতিক ধৰণৰ প্ৰত্যাহ্বান জনাব বুলি তেওঁলোকে দাবী কৰিছে আপুনি এই ক্ষেত্ৰত কি ক'ব দাবীটো বহুতে কৰিব পাৰি হয় নে নাই জে পি পিয়ে কৈছে যে কিবা তেওঁলোকে মূল দেউৰী মানুহৰ দল এনেকুৱা শব্দ কৈছে কিন্তু আমি যিবিলাক প্ৰাৰ্থী আমাৰ ভাৰতীয় জনতা পাৰ্টিৰ পৰা যিসকল প্ৰাৰ্থী দিছোঁ তেওঁলোকো সমাজৰ সৈতে জড়িত থকা সেই সমাজৰে ব্যক্তি গতিকে সেই কথাটোতো নস্বাত হ'ল দ্বিতীয় কথা তেওঁলোকে জিকি কি কৰিব জে পি পি জিকি কি কৰিব পইচা ক'ৰ পৰা আহিব পইচা কোনে দিব বা কংগ্ৰেছে কোনোবা কি হ'ব এই কথা মানুহে বুজি পায় কাৰণ জে পি পিয়ে হওক বা বেলেগ দলেই হওক মই নকওঁ যে ৰাজনৈতিক ক্ষেত্ৰখনতো সকলোৱে অংশীদাৰ হোৱাটো বিচাৰিবই তেওঁলোকো বিচাৰিব তেওঁলোকে বহু দিনৰ পৰা সংগঠন কৰি আছে আৰু যিটো বুজা গৈছে কংগ্ৰেছৰ সৈতে তেওঁলোকৰ অলপ বুজাবুজিও আছে বুলি এনেকুৱা কথা ওলায় কাৰণ ক'ৰবাত ক'ৰবাত কেণ্ডিডেট দিছে ক'ৰবাত ক'ৰবাত কেণ্ডিডেট দিয়া নাই গতিকে এই কথাটো ৰাইজে গম পায় দেউৰী সমাজ বহুত উচ্চ শিক্ষিত সমাজ আৰু বহু কথা দেউৰী সমাজৰ মাজত আপোনালোকে জানে এইটো ইণ্টেলেকচুৱেল সমাজ এনেকুৱা নহয় যে বহু কথা নাজানে সকলো কথা জানে গতিকে জে পি পি আৰু কংগ্ৰেছৰ মুদ্ৰাৰ ইপিঠি সিপিঠি তেওঁলোকে এনেকুৱা এটা অভিযোগ আনিছে যোৱাকালি এখন নিৰ্বাচনী সভাত যে আপোনালোকে যিহেতু দেউৰী সমাজৰ যিখন কাউঞ্চিল 17 বছৰ সম্পূৰ্ণ হ'ল আৰু প্ৰায়ভাগ আপোনালোকৰ বিশেষকৈ বিজেপিৰ হাততে আছে বুলি তেওঁলোকে আনি কৈছে আৰু লগতে এইটো অভিযোগ আনিছে যে এই 17 বছৰ দিন একো উন্নয়ন বিশেষ নকৰিলে কি কেনেদৰে আচলতে গোটেই কথাটো আপুনি বিশ্লেষণ কৰিব এটা স্বায়ত্তশাসিত পৰিষদটোৱে গোটেই সমাজখন উন্নয়ন কৰি দিব নোৱাৰে লগতে ৰাজ্য চৰকাৰখনো জড়িত হৈ থাকে আজি মানুহৰ উন্নয়ন হোৱা নাই বুলি ক'লে ভুল হ'ব কাৰণ ৰাজ্য চৰকাৰ যেতিয়া চলি আছে তেতিয়া তাতে সুকীয়াকৈ পইচা দিয়া প্ৰশ্ন নুঠে কিন্তু কম পইচাৰে যিমানটো আই বি এছৰ পৰা আৰম্ভ কৰি যিবিলাক স্কীম দিব লাগে সেইবিলাক দিছে বাকীবিলাকতো ৰাজ্য চৰকাৰে কাম কৰি আছেচোন কেন্দ্ৰ চৰকাৰে কৰিছে ৰাস্তা পদূলি বনোৱা জল জীৱন মিছন এইবিলাক কামটো হৈ আছে গতিকে অভিযোগ কৰিবলৈ ঢেৰ থাকে 17 বছৰ থাকিলেও এইটো সৰু একেবাৰে সৰু এটা স্বায়ত্তশাসিত পৰিষদ ইয়াত যিমান টকাহে সেই টকাৰে আচলতে চাফিচিয়েণ্ট নহয় আৰু টকাটো এইকাৰণেও বেছি নহয় কাৰণ ৰাজ্য চৰকাৰে বিভিন্ন ৰাজ্য চৰকাৰে বিভিন্ন স্কীম চলি আছে এইফালে ছেটেলাইট স্বায়ত্তশাসন গতিকে ইয়াত ক'ৰবাত ক'ৰবাততো যিমান আটা সিমানে ৰুটি আমাৰ পইচা যিমান আছে সিমানে তেওঁলোকে ৰাইট ইউজ কৰিছে আজি নিৰ্বাচনৰ সময়ত যে এইকেইটা কথা ক'লে তাৰ আগতে কিয় নক'লে নিশ্চয়কৈ আৰু এটা কথা সুধিব বিচাৰিছোঁ যদিও এই বিষয়টোৰ লগত সামঞ্জস্য নাই এজন বিধায়ক মাননীয় বিধায়কে বিশেষকৈ মিয়া মিউজিয়ামৰ ওপৰত এটা বিশেষ বিতৰ্ক আহিছিলে আৰু সেইটো অলৰেডি গভৰ্ণমেণ্টে যদিও বন্ধ কৰি দিছে তেখেতে এতিয়াও আৰু এয়া আছিলে ধেমাজিৰ আমাৰ সাংবাদিক কল্যাণ গগৈ যিহেতু
সাহিত্য শাসিত পরিষদৰ দেউৰী সাহিত্য শাসিত পৰিষদৰ নিৰ্বাচন সমাগত 8 নৱেম্বৰত অনুষ্ঠিত হ'ব দেউৰী সাহিত্য শাসিত পৰিষদৰ নিৰ্বাচন আৰু এনে ধৰণে সমষ্টিয়ে সমষ্টিয়ে প্ৰচাৰ তুংগত উঠা পৰিলক্ষিত হৈছে আমি দৰ্শকসকলক 11 নং শ্ৰীপনীৰ পৰিষদীয় সমষ্টিৰ বিজেপিৰ নিৰ্বাচনী প্ৰচাৰ সন্দৰ্ভত আমি হেহতিয়া পৰিস্থিতি সন্দৰ্ভত দেখুৱালো আৰু বিজেপিৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাইছে সাংসদ কামাখ্যা প্ৰসাদ দাসাই আৰু সবিশেষ জনালে আমাৰ ধেমাজিৰ সাংবাদিক কল্যাণ গগৈ ধন্যবাদ জ্ঞাপন কৰিছো আমাৰ সাংবাদিক গৰাকীক